স্বাগতম জনাইছোঁ বিৰোধীৰ পিছত চৰ্চা কৰি আছোঁ বাজেট আৰু বাজেটত কেইবাটাও বিষয় আছে আমি মূলতঃ অসমৰ বিষয়ে সদায় কথা পাতিবলৈ বিচাৰিম দেশৰ বিষয়সমূহ আমি ইতিমধ্যে সামৰিছোঁ ই কমাৰ্চৰ বাবে আপোনাৰ প্লেটফৰ্মত জি এছ টি টি ডি এছ কমাই দিছে ভাল কথা আপোনাৰ কেইটামান সামগ্ৰীৰ আপোনাৰ দাম কমাইছে তাৰ ভিতৰত দেশত নিৰ্মিত মোবাইল ফোনো আছে সোণ প্লেটিনাম ইত্যাদিৰ তেওঁলোকে চাৰে ছয় শতাংশ আৰু ছয় শতাংশ কৰ হ্ৰাস কৰিছে সেয়াও ভাল কথা দেশৰ সাপ্তাহিক বজাৰ ফাষ্ট ফুড ষ্ট্ৰিট ফুড ইত্যাদি কথাক স্বীকৃতি দিছে সেইবোৰ বৰ ভাল কথা হৈছে নিবনুৱাৰ কাৰণে বৰ আঁচনি আছে কেতিয়াবা এনেকুৱা হয় ভাৰত চৰকাৰে খুব ভাল ভাল ডাঙৰ ডাঙৰ আঁচনি লয় আমি সেই আঁচনিসমূহৰ পৰা আঁতৰি যাওঁ অলপতে মই সমবায় বিভাগৰ কথা চৰ্চা হৈছিল সমবায় বিভাগে মই এটা অনুষ্ঠানত গ'লোঁ আমাৰ সমবায়সমূহ সফল সমবায় হিচাপে ল'ব পৰা নাই সমবায় আন্দোলনটোত আমি ক'ৰবাত পাছ পৰি ৰৈছোঁ অৰ্থাৎ ভাৰত চৰকাৰ এজেণ্ডা গৃহমন্ত্ৰী অমিত শ্বাহক ইয়াৰ আগৰ বাৰতে সমবায় মন্ত্ৰী কৰি সেইটো এটা মেজৰ ডিপাৰ্টমেণ্ট হিচাপে এষ্টাব্লিছ কৰিলে য'ত সমবায়টো এটা নগন্য আৰু একাষৰীয়া বিভাগ আছিল আৰু তালৈ ফাণ্ডিং কৰিলে কিন্তু আমি সুবিধাবোৰ ল'ব পৰা নাই এতিয়া সমবায়ৰ কাৰণে যিমান ফাণ্ডিং হৈছে আৰু যিমান সমবায়ৰ কাৰণে সুবিধা আছে সকলোতে অগ্ৰাধিকাৰ চাবলগীয়া হৈছে বৰপোজাই ডাঙৰীয়া এই কথাটো কৈ আছিল সমবায় বিশেষভাৱে বৰপোজাই ডাঙৰীয়াই উল্লেখ কৰিছিল মই কৈছোঁ যে সমবায় আন্দোলনটো জীৱিত ৰাখিবলৈ হ'লে অসমত নতুনকৈ ইয়াৰ জন্ম ল'ব লাগিব পুৰণা যিবিলাক আছিলে সমবায় বন্ধ হৈ গ'ল ভলাঘুৰি কপাৰেটিভ বেংক আছিলে নগাঁৱত কলিয়াবৰ ফালে বোধ কৰোঁ সেই বেংকটো বন্ধ হৈ গ'ল এটা টাইমত একমাত্ৰ বেংক আছিলে কপাৰেটিভ বেংক এতিয়া মহাৰাষ্ট্ৰই তাকে ফ'ল' কৰি তেওঁলোকৰ তাত কৰিছে এই আৰু এটা স্কোপ গভর্নমেন্টে হেৰুৱালে সেইটো হল এফ ডি আইৰ কথা লিখা নাই হয়তো ফাইনেন্স বিলখন মই চালে তেতিয়া গম পাম ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্টৰ কথা অলপ কব লাগিছিলে যে কিমান টকা তেওঁলোকে তাত বিনিয়োগ কৰিব ফরে ডাইৰেক্ট ইনভেস্টমেন্টের কথা অসম চৰকাৰক এটা ৰিকুৱেষ্ট কৰিছিলোঁ ৰিচেণ্টলি যে ডিফেন্সৰ কিছুমান প্ৰডাক্টছৰ স্পেয়াৰ পাৰ্টছ আমি বেলেগ বেলেগ বেলে পৰা আনো জাৰ্মানীৰ পৰা আনো চুইডেনৰ পৰা আনো বন্দুকৰ তো আমি পৰা আনো

এম এছ এম ইত ইমান গুৰুত্ব দিছে কিন্তু তাৰ মাজতে দুই এটা কথা এৰ খাই গৈছে এফ ডি আইৰ কথা এৰ খাই গৈছে হয়তো দিব পাৰে নাজানো আৰু এটা কথা ফাইনেন্সৰ কথাত মই চাইছো লাষ্ট টেন ইয়েৰ্ছত চিদাম্বৰমে লাষ্ট দিছিলে বোধ কৰোঁ আমাক এম এন এছ টি এটা দিব লাগিছিলে ব্লেক মাইণ্ডটো অলপ কমি গ'ল দেন ক্ষমা দান ফাইনেন্সিয়েল এম এন এছ টি যদি দিয়ে তেতিয়াহ'লে সেই পইচাখিনি ওলাই আহিলে দেন বহুত হাজাৰ হাজাৰ আৰু এটা চিৰিজ লগা হৈছে এম এন টি লাগে পাৰে কৰিব পাৰে আৰু এটা কথা লগতে কৈ পেলাই মই সমাপ্ত কৰিছোঁ সেইটো হ'ল আমি যেনেকৈ জি এছ টিত সীমাহীন টকা পাইছোঁ এতিয়া জি এছ টিত এটা টেগ আছে আপুনি কাপলেটযোৰ কিনিলে লগে লগে আপোনাৰ জি এছ টিত আহি গ'ল কিনাত কিনোতাৰো আহিলে বেচতাৰো আহিলে ঠিক তেনেকৈ এক্সপেণ্ডিচাৰটো যেতিয়া গভমেণ্ট এক্সপেণ্ডিচাৰ কৰে তাতো এটা টেগ লাগিলে বেয়া নাছিলে সেইটো মানে সকলোৱে যাতে সৰ্বসাধাৰণ ৰাইজে পায় হয় ঠাকুৰীয়া হয় অঁ এইটো হেৰি যিটো কথা আপোনাৰ কৈছে যে আমাৰ কপাৰেচনৰ ফাণ্ডিঙৰ কথা বা বেলেগ বেলেগ ক্ষেত্ৰত ফাণ্ডিঙৰ কথা এইটো ক্ষেত্ৰত আমি এক্সোৱেলি ৰেভেনিউ ৰিচিপ্টৰ পৰা কথাটো আৰম্ভ কৰিব পাৰোঁ ৰেভেনিউ ৰিচিপ্ট এতিয়া চৰকাৰৰ হাতততো যথেষ্ট পইচা বিশেষ চেণ্ট্ৰেল গভমেণ্টৰ হাতত অশ টকা তেওঁলোকে এতিয়া সেইখিনি ক'ত কেনেকৈ পাৰ্ক কৰে সেইটো আচলতে ভালকৈ চেনেলাইজ কৰি এতিয়া মেইন ইম্পৰ্টেণ্ট পইণ্টটো হৈছে ইয়াতে যে চেণ্ট্ৰেল গভমেণ্টৰ হাতত যিখিনি পইচা আছে সেইখিনি ডিভলিউচনটো কেনেকৈ হ'ব আমাৰ ষ্টেটবিলাকৰ মাজত যিটো ডিভলিউচনৰ যিটো ফৰ্মুলা সেই ফৰ্মুলাটো ফাইনেন্স কমিশ্যনে ডিটাৰ্মিন কৰে তাৰ বাহিৰেও যিখিনি ষ্টেট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিটো ডিছকাশ্যনে পাৱাৰ সেইটো আপোনাৰ চি এছ এছ বা চি চেক হিচাপত এনেকৈ যিখিনি আহে গ্ৰাণ্ড চিন এইড যিখিনি তাৰপিছত আহে সেই বস্তুখিনিৰ ক্ষেত্ৰত আমাৰ এতিয়া আমাৰ ষ্টেট গভমেণ্টবিলাকৰ বাৰ্গেনিং পাৱাৰ হওক বা পলিটিকেল আপোনাৰ চিটুৱেশ্যন ইকনমিক ছিটুৱেশ্যন এই কথাবিলাকে যথেষ্ট গুৰুত্ব পাব সেই ক্ষেত্ৰত এতিয়া আপোনাৰ আমাৰ বিহাৰ অন্ধ্ৰপ্ৰদেশ এই ক্ষেত্ৰত যিটো কথাটো কোৱা হৈছে অলপমান মই বেলেগকৈ কথা এটা এটা চাব বিচাৰিছোঁ এতিয়া বিহাৰৰ ক্ষেত্ৰত এইবাৰ ধৰক যথেষ্টখিনি আপোনাৰ পেকেজ ঘোষণা কৰিছে যথেষ্ট সুবিধা প্ৰদান কৰা হৈছে এতিয়া আমাৰ এটা সমীক্ষা প্ৰকাশ কৰা হৈছে যে বহু বছৰ ধৰি আমাৰ যিটো ডেভেলপমেণ্ট পেণ্ডিং অল ষ্টেট অল ষ্টেট গভমেণ্টৰ সেই ডেভেলপমেণ্ট পেণ্ডিঙৰ আপোনাৰ ছিক্সটি পাৰ্চেণ্টহে অকল বিহাৰত আছে মানে অল ষ্টেটৰ যিটো এভাৰেজ পেণ্ডিং তাৰে ছিক্সটি পাৰ্চেণ্ট লেচ বিহাৰত হৈ আছে গতিকে সেই ক্ষেত্ৰত যদি আমি ডেভেলপ কৰিবলগীয়া হয় গোটেই আমাৰ হেৰিখন ইণ্ডিয়া এজ এ কাণ্ট্ৰি তেতিয়াহ'লে আমি নিশ্চয় বিহাৰৰ নিচিনা দেশবিলাককো ৰাজ্যবিলাকো আমি হেৰি কৰিব কথা হৈছে হয় কথা হৈছে আমি এইটো এটা হয়তো কোৱালিচিয়ান ধৰ্ম কিছুমান কৰিবলগীয়া হৈছে সেইটো বেলেগ কথা কিন্তু বিহাৰ ইজ এ ইজ এ ভেৰি ইজ এন ভেৰি আণ্ডাৰ ডেভেলপ ষ্টেট অন্ধ্ৰপ্ৰদেশ আৰু সেইটো এটা কথা এতিয়া কথা হৈছে বিহাৰৰ নিচিনাকৈ আছে কিন্তু বাকী ষ্টেটবিলাককো হয়তো দিব লাগে ডেট ইজ এ ডিফাৰেণ্ট ইছ অল টুগেডাৰ কিন্তু সকলো ষ্টেট ডেভেলপ হ'ব লাগিব আমিতো বহুত বস্তু বিচাৰি থাকে নাই ভাৰত চৰকাৰৰ নিশ্চয় আমাক ভাল ৰাস্তা কেইটা লাগে এডুকেচনেল হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু বেছি লাগে আমাক অলপ ছচিয়েল চেক্টৰত আমাক কিছু লাগে আৰু আমাৰ পাৱাৰ চেক্টৰত আমাক অলপ মানে টকা লাগে এইকেইটা বিষয়ে বৰুৱা ডাঙৰে এতিয়া চ' এই বাজেটখনৰ আৰু এটা ইণ্টাৰেষ্টিং পইণ্ট আছে নৰ্থ ইষ্টৰ যদি চৰকাৰখিনিয়ে ভালকৈ চাই যে লং টাৰ্ম ইণ্টাৰেষ্ট ফ্ৰী টুৰিজিম পঞ্চাছ বছৰ লং টাৰ্ম ইণ্টাৰেষ্ট ফ্ৰী মূৰিজিম চেক্টৰৰ কাৰণে গভমেণ্ট অফ ইণ্ডিয়াৰ পৰা লোন ল'ব পাৰিব সেইটো এটা বহুত ডাঙৰ এইকাৰণে কাৰণ নৰ্থ ইষ্ট হৈছে টুৰিজিম হব আৰু ইয়াত এটা ইডুকেশ্যন মানে ছিষ্টেম আছে যে আজিৰ তাৰিখত কি হৈছে মেডিকেল টুৰিজিম চবতকৈ এটা ডাঙৰ এটা হেৰি হৈছে কাৰণ আপুনি যদি চাই চাউথ ইষ্ট এছিয়া চেণ্ট্ৰেল এছিয়া চবতকৈ মেডিকেল টুৰিজিমত যেতিয়া দেলহী আহে দেলহিত আহি ছয় সাত মাহ ট্ৰিটমেণ্ট কৰিব লাগে সেই সময়ত কি হয় সিহঁতে পাহাৰীয়া ৰাজ্যবিলাকক আৰু এইবিলাক গুচি যায় এমাহমান ট্ৰিটমেণ্ট কৰাৰ পাছত যেতিয়া সেইটো কিন্তু নৰ্থ ইষ্টত যদি সেই ব্যৱস্থাটো থাকে মেডিকেল টুৰিজিমৰ ক্ষেত্ৰত বা টুৰিজিম ছেক্টৰত কাৰণ যদি আমি চাউথ ইষ্ট এছিয়াৰ লগত আমাৰ যদি কানেক্টিভিটি হৈ যায় গতিকে সেইটো এটা প্লাছ পইণ্ট আৰু ইয়াত এটা আৰু এটা দেখিছোঁ যোৱা কেইদিনমানত মই ডাটা এনালাইচিছ কৰি ৰাখিছোঁ আমাৰ ধৰা যি ধৰক জি এন আৰ চি বা তেওঁলোকৰ অসমৰ ৰেল কৰিডৰ আটাইতকৈ ডাঙৰ কথাটো চওক মই আপোনাক এটা কৈছো আপোনাৰ মাংলোৰ যিটো পৰ্ট সেইটো ভাৰত চৰকাৰ মাংলোৰ পৰ্টটো জাপানে ডেভলপ কৰিছিলে কৰ্ণাটকাত আৰু এই পৰ্টটোৰ পৰা কি হৈছে আইৰণৰ জাহাজে বিদেশলৈ জাপানলৈ লৈ যায় আৰু জাপানত সেইটো আইৰণৰ পৰা ষ্টীল বনাই আকৌ ইণ্ডিয়াতে বেচে অঁ ইণ্ডিয়াতে ওলোটাই আকৌ ইয়াৰ পৰা নিয়ে সাত টকাত আৰু আমাক সাত হাজাৰ টকাত বেচে আমাৰ সেই যে কৰিডৰ লিংকবিলাক নাই পৰ্টবিলাকৰ লগত এতিয়া কৈছে যে ইণ্ডিয়ান ৰেলৱে যিটো তিনিটা কৰিডৰ বনাব এনাৰজি চেক্টৰ চিমেণ্ট চেক্টৰ আৰু আৰু এটা ছেক্টৰ আছিলে এই চেক্টৰত মানে কৰিডৰ বনাব যিবিলাক মানে হাই ৰোড হয় যেনেকৈ গুৱাহাটী দেলহি কানেক্টিভিটি যিটো ৰোড এইটো কি নৰ্থ ইষ্ট ডেভেলপ কৰিবলৈ হ'লেও এইটো এইটো কি কি টু লেন কৰিবই লাগিব দুটা হেৰিয়াত কৰিবই লাগিব দুটাত থাকিলেই নহ'ব এটা আজিকালি নতুন আহিছে যে ৱেগেন টেক মানে আজিৰ তাৰিখত দেলহিৰ পৰা বা ক'ব বস্তু আহি অসমত পাবলৈ হ'লে কি হয় ৱেগেন টেকত স্পীডটো বাঢ়ি দিব ইকনমিক কৰিডৰ তেতিয়া বস্তুটো কষ্টিংটো কমি যাব গতিকে তাতে কি হৈছে উত্তৰ পূৰ্বাঞ্চলত বেনিফিট হ'ব বেছিকৈ ইয়াৰ ক্ষেত্ৰত গুৱাহাটীকো কানেক্ট কৰা কথা এটা চলি আছে এই স্পেচিয়েল কৰিডৰটোত গতিকে এই স্পেচিয়েল কৰিডৰটো তাত এটা উল্লেখ কৰিছে সেইটো এটা এই এই বাজেটখনৰ এটা মানে স্পেচিয়েল যে ইকনমিক ৰেলিঅ' কৰিডৰ এই বাজেটখনৰ এটা খাচ মানে আমাৰ কাৰণে

এই যে পাইপলাইন এটা ডেট পাইপলাইন আছে বুলি কোৱা যায় সেই ডেট পাইপলাইনটোত অল্টাৰনেটিভ যদি এটা ৰাস্তা কৰিব পৰা যায় তেতিয়া আমাৰ যিটো নেশ্যনেল হাইৱেত প্ৰেছাৰ যিটো পৰিছে ৰাস্তা এটাহে এতিয়া এটা দ্বিতীয় বিকল্পটো কোনো নাই পলাই মেলি গাঁৱে ভূঞে গ'লে বাৰু বেলেগ কথা গতিকে বিকল্প এটা ৰাস্তাৰ ব্যৱস্থা কৰিলে বেয়া নাছিল মোৰতো অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এটা অনুৰোধেই সদায় আছে যে গুৱাহাটীৰ নাৰেংগীৰ পৰা জালুকবাৰীলৈ যোৱা অংশটো যিটো পাইপলাইন আছে সেইটো অসম চৰকাৰে অইলৰ পৰা লৈ ল'ব লাগে অইলক ক'ব লাগে কুৰৱাদি এখন দলং বনাই অইল ইণ্ডিয়া ভাৰত চৰকাৰ ডাঙৰ প্ৰতিষ্ঠান কুৰৱাদি দলং বনাই কৰি দিব লাগে আৰু ইয়াত ডাবোল ডেকাৰ ইয়াত আচলতে ডাবল ডেকাৰ দুশলপীয়া ৰাস্তা বনাই দিব লাগে নাৰেংগীৰ পৰা জালুকবাৰীলৈ গুৱাহাটীৰ মোটামুটি আপোনাৰ বাণিজ্যিক ডাঙৰ সংস্থাপনৰ সুযোগ ওলাবৰ কাৰণে সেই ৰাস্তাটো দুই পাৰে বজাৰ দোকান হোটেল ধাবা ইত্যাদি হ'ব ৰে'ল আৰু ফ্ৰী ফ্ল' ৰে'ল আচলতে মনোৰেল কৰিব লাগে দ্বিতীয় এটা মই ভাবিছিলোঁ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়ালে মোৰ অনুৰোধ আছিল যে আমাৰ খানাপাৰা জালুকবাৰী বাইপাছটো বনাওঁতে তাৰ কাষতে এলিভেটেড অৰ্থাৎ মনো ৰেল কৰিব লাগিছিল যি আমাৰ এলিভেটেড বৰফত পোষ্ট বনাই বনাই আজি দিল্লীত যেনেকে কৰিছে আৰু সেইটো নি আমাৰ জোৰাবাট বা খানাপাৰাত দুটা সৰু ষ্টেচন কৰি সোণাপুৰ এটা মেজৰ আপাৰ আছামৰ কাৰণে কমাৰ্চিয়েল আৰু প্ৰাইভেট ট্ৰেন্সপৰ্টেশ্যনৰ কাৰণে ৰেলৱে কৰিব লাগে খুব বেছি খৰচ নহয় আচলতে এই দুটা কাম কৰিব কাৰণে আমি যদিও অসমৰ পৰা আমি ডাঙৰ খৰচ বুলি ক'ব ভাৰত চৰকাৰৰ কাৰণে তেনেই নগনাই একেবাৰে ৰেলৱে বাবে একেবাৰে তেনেই নগনাই কিন্তু এই দুটা কাম কৰিলে কি হয় গুৱাহাটী ট্ৰেফিক মেনেজমেণ্ট কাৰ্গো ট্ৰেন্সপৰ্টেশ্যন আৰু গাঁৱৰ খেতিয়ক আৰু পেচেঞ্জাৰ সকলো অসম চৰকাৰ আৰু খানাপাৰাত যে ম এতিয়া যিখিনি আমাৰ সিপাৰে মাটি আছে তাতে পিছফালে খালী মাটি আছে তাত এটা ষ্টেচন কৰি দিব লাগে আৰু এলিভেটেড ৰেল ট্ৰেক কৰিব লাগে মানে ফ্লাইঅভাৰ নহয় অকল ৰেল ট্ৰেকটো কৰিব লাগে এলিভেটেড দুটা দুখাৰী ৰেল ট্ৰেক্টৰ সুবিধা মনো ৰেল চলাব বাছৰ নিচিনা আৰু আমি যাম এই দুটাটো মোৰ থাকিলেই কিন্তু যে যিটো আমাৰ স্মাৰ্ট চিটি প্ৰজেক্ট আনিছিলে ইয়াৰ আগৰ বাজেটত সেই স্মাৰ্ট চিটি বাজেট যিটো স্মাৰ্ট চিটি পঞ্চায়ত আছিলে সেইটো লগ ভাগ ফেইল হৈ গৈছিলে কিন্তু এইবাৰ বাজেট সেইটো ৰিভাইভ কেনেকৈ কৰাইছে যে এশখন চিটিত কি হৈছে চিবিআইৰ কণ্ট্ৰল আজি গুৱাহাটী চবতকে চি বি আই মানে চি বি আইৰ কণ্ট্ৰল চবতকে সেইকাৰণে অসম বেনিফিট হ'ব মানে ডিব্ৰুগড় যোৰহাট এইবিলাকত যে চি বি আই কণ্ট্ৰলটি সেইটো কৈ দিলে আৰু এটা কলে যে ইণ্ডাষ্ট্ৰিয়েল হব বনাব চিটিবিলাকক এটা হৈছে চি বি আই কণ্ট্ৰল এটা ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক এটা হৈছে হাণ্ড্ৰেড চিটিত প্লেগ্ৰাউণ্ড চিষ্টেম থাকিব মানে সেই তিনিটা বস্তু এটা স্মাৰ্ট চিটিত আগতে আছিলে ক্লাব হৈ কিন্তু এতিয়া এটা তিনিটা বেলেগ বেলেগ শিতানত ধৰি লোৱা হ'ল যাৰ কাৰণে কি হৈছে এতিয়া ডেভেলপমেণ্ট কৰিবৰ কাৰণে ইজি হ'ব এইটো এটা ভাৰ মানে ভাৰতৰ বাজেটৰ কাৰণে এটা গুড কনচেপ্ট আৰু এইটোৱে কি হৈছে গুৱাহাটী যোৰহাট আৰু আমাৰ ডিব্ৰুগড় তেজপুৰ

কিন্তু আমাৰ ইয়াত ইমান বানপানী হয় আমাৰ একদম মানে এইবাৰেই আমি দেখিছোঁ চৰকাৰে হিচাপ দিছে এটা সময়ত চৰকাৰ হিচাপ চাওঁতে চাওঁতে আঠাইছখন জিলা হৈ গ'ল গভমেণ্টৰ ৰিপৰ্ট আঠাইছখন জিলা য'ত তাত এই এই বিষয়টো এটা বৰ গুৰুত্বপূৰ্ণ কথা কিন্তু আমাৰ কোনো ফাণ্ড মেনেজমেণ্ট মানে এনাউঞ্চমেণ্ট নাই দীৰ্ঘম্যাদি পৰিকল্পনা নাই সেইটো এটা অসুবিধা আমাৰ হৈ আছে আশা কৰিম যে এইবাৰ মানে পৰৱৰ্তী পৰ্যায়লৈ হ'লেও চৰকাৰ সাজু এটা কথা এতিয়া আপুনি চাব আমাৰ কেন্দ্ৰীয় চৰকাৰৰ মানে প্ৰমুখ যিখিনি যোজনা মানে মেজৰ স্কীমছ প্ৰায় এশ চল্লিছখন মেজৰ স্কীমছ যিটো বাজেটত ইতিমধ্যে দিছে প্ৰত্যেকতে ফাণ্ড এলোকেশ্যনটো বাঢ়িছে বাঢ়িছে মই আপোনালোকে কথা পাতিবতে মইখিনিয়ে চাই আছিলোঁ ফাণ্ড এলোকেশ্যনটো বাঢ়িছে এতিয়া আপুনি যিটো কথা উল্লেখ কৰিলে এতিয়া আমাৰ যিটো আমাৰ ডিজেষ্টাৰ মিটিগেশ্যন ফাণ্ড ডিজেষ্টাৰ মিটিগেশ্যন ফাণ্ড বাঢ়িছে ফলত আমাৰ ষ্টেট হিচাপত আমি শ্বেয়াৰ বেছিকৈ পাম এছ ডি আৰ এফৰ হেৰি বাঢ়িছে আমি তাত পাম এন ডি আৰ এফতো ফ'কাছ আছে এন ডি আৰ এফৰ পইচাও হয়তো আমি যদি এইখিনি আমাৰ নোযোৱা তেতিয়া আমি পাম গতিকে চাওক বানপানীৰ কাৰণে অসমে কম পাইছে বা কম পাব মই এইটো নাভাবোঁ আচলতে আমি যিখিনি তাত জমা দিয়া আছে এতিয়া অসমত আমাৰ তিনিশ বিছ তিনিশ পঞ্চাছ কিলোমিটাৰ আমি মথাউৰি বনাবলৈ আছে একদম এইটো কেলকুলেশ্যন দুবছৰ লাগিব এতিয়া এতিয়া দুশ কিলোমিটাৰটো মুখ্যমন্ত্ৰী ডাঙৰে ইতিমধ্যে চেংচন দি দিলে এইটো অক্টোবৰৰ পৰা ষ্টাৰ্ট হৈ যাব আমাৰ বাকী থাকিলে ডেৰশ কিলোমিটাৰ এতিয়া ডেৰশ কিলোমিটাৰ মথাউৰি বনাবৰ কাৰণে আমি পাম তাৰ উপৰিও আমাৰ যিবিলাক ইৰ'শ্যন প্ৰটেকশ্যনৰ যিখিনি স্কীম এতিয়া আমাৰ এ ডি বিৰ যিটো আমাৰ স্কীম আছে কেন্দ্ৰীয় চৰকাৰে যিটো আমাৰ নাইণ্টিজ টু টেনত আমাক যিটো দি আছে বা আমাৰ ৱৰ্ল্ড বেংকৰ যিটো আছে ব্ৰহ্মপুত্ৰৰ কাৰণে সেইখিনিত আমি পইচা পামেই গতিকে বানপানীৰ কাৰণে মোৰ মতে পইচাৰ অভাৱ নহ'ব কম নহ'ব আৰু এতিয়া আমাৰ যিহেতু নেকি কেন্দ্ৰীয় হৈছে এতিয়া আমাৰ আৰু এটা কথা মই আপোনাক মানে শেষত মই উল্লেখ কৰিব বিচাৰিছোঁ অসমখন যিহেতু নেকি আমাৰ ইয়াতে আমাৰ চেলেঞ্জ বহুত আছে যদিও আমি যোৱা সময়খিনিত প্ৰায় পঁয়ত্ৰিছ হাজাৰ কিলোমিটাৰ আমাৰ ৰাস্তা হ'ল গোটেই অসম ৰাজ্যখনত আমাৰ এতিয়াও মই বহুত ৰাস্তা বনাব লগা আছে কিছুমান পব'জল আছে এতিয়া আপুনি চাব আমাৰ জোনাইৰ পৰা মাজুলীলৈকে এটা ব্ৰহ্মপুত্ৰৰ পাৰত এটা ধুনীয়া মানে ৰাস্তা হ'ল ব্ৰহ্মপুত্ৰৰ যিটো মথাউৰি যিটো ৰাস্তা

দেখা যায় যে পুৰণা মাথাউৰি কেইটা ভাঙিছে গতিকে জলসম্পদ বিভাগৰ কৰ্মচাৰীসকলে পুৰণা মাথা সুৰক্ষাৰ কাৰণে নিৰীক্ষণ নিশা নিশা পেট্ৰলিং বা বানপানীৰ সময়ত সক্ৰিয় হৈ থকা এনেকুৱা কাম নকৰাৰ কাৰণে কিছু বিপদা কৰিছে মানে অসমত জলস জলসিঞ্চন ব্ৰহ্মপুত্ৰ যদি দক্ষিণ পাৰে আহো আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিটো অংশ তাত আমাক মথৰে বনাব নিদিয়ে সেইটো নেশ্যনেল পাৰ্ক আমি পবিতৰৰ ওচৰৰ যিখিনি আমাৰ মৰিগাঁও জিলাৰ যিটো পাৰ্ক সেইটোত আমি বনাব নোৱাৰো সেইটো নেশ্যনেল পাৰ্ক ইপাৰেও যদি চাওঁ ইপাৰে যিখন আমাৰ ৰাষ্ট্ৰীয় উদ্যান আছে সেই ৰাষ্ট্ৰীয় উদ্যানৰ স্বাৰ্থত আমি বানপানী লাগে কিন্তু কথা অঁ সেইটোৱেই গতিকে আমাৰ য'ত য'ত পৰা যায় এতিয়া যোৱা চৰকাৰৰ আমাৰ ঘোষণা আছিলে ঘোষণা অনুসৰি আমাৰ জোনাৰ পৰা এতিয়া মাজুলীলৈকে হ'ল আৰু খুব ধুনীয়া মানে এটা মানে অল্টাৰনেটিভ এটা ৰ'দ

ঠিক তেনেকে আমাৰ ব্ৰহ্মপুত্ৰ উত্তৰ পাৰি কৰিব পাৰি আৰু এনেকুৱা সোনকালে কৰক আমি ভাল হওক আৰু এই যে জলসম্পদ বিভাগৰ খালী প্ৰশংসাটোত বিষয়া কৰ্মচাৰী মোৰ গুৰু আপত্তি আছে এইটোত খালী যিবিলাক দুই চাৰিটা মানুহ নিষ্ঠা সহকাৰে পৃথিৱীৰ চবতে নহয় কোনটোত এইটো কথা আপুনি এটা মন দি শুনিব যে আপুনি ক'লে যে ৰিপেয়াৰ হয় সেইকাৰণে মই তেওঁলোকক ক'লোঁ যে তেওঁলোক কামচুৰ কৰ্মচাৰী এটা কথা মনত ৰাখিব যে হাতী মোৰাত যিটো ব্ৰিজ হ'ল ষাঠি মিটাৰ বহল হ'ল বা চল্লিছ মিটাৰ পঞ্চাছ মিটাৰ বহল হ'ল বিছ আপোনাৰ ধৰক দহ মিটাৰ বহল হ'ল আৰু দীঘল হ'ল ষাঠি মিটাৰ এতিয়া আপুনি স্কোৱাৰ ফিটত উলিয়াওক যে আমাক কিমান মাটি লাগে সিমানখিনি মাটি আমাৰ ৰূপহি ফালে ঘ অধুষ্ঠিত লোকসকলৰ বহুত গাঁৱৰ মানুহ আছে সিহঁতে মূৰত হেডলোডিং কৰি পাচি দি কাটি পেলাই পুতি দিয়ে বৰ ডাঙৰ কাম এটা কৰি থকা নাই আজিৰ তাৰিখত কিন্তু মন্ত্ৰীয়ে ইণ্টাৰেষ্ট ইনষ্ট্ৰাকশ্যন দিয়াৰ কাৰণে এইবাৰ কৰিছে আগতে কিয়নো কৈছিল মাটি অলপ যে জমা মই কামত কথা কোৱা নাই কিন্তু যিসকলে নিষ্ঠা মাজুলী যিটো মাথুৰি ধন্যবাদ মন্ত্ৰীৰ কাৰণে ধন্যবাদ মন্ত্ৰীৰ কাৰণে যে মাজুলী মাথাউৰিত মাটিখিনি পেলালে কিন্তু সেইখনেই মাটি পেলাবৰ কাৰণে আগৰ পৰা প্ৰিপেয়াৰ্ড নাই নাছিল অটল ইন'ভাটো বিভাগটো শুই আছিলে এইবাৰ এইবাৰতো প্ৰথম প্ৰমাণ হল যে পানী বাঢ়ি থাকোতেই বান্ধ হৈ থাকোঁতেই পানী সোমাই থাকোঁতেই এটা সোমাই থকা ৰানিং ফ্ল' এটা বন্ধ কৰি দিব পাৰি মাথাউৰিতো শুনা নাছিলোঁ কাৰণ বিভাগৰ কৰ্মচাৰীসমূহ আইয়াৰ আগলৈকে তেওঁলোকে একদম কামবিহীন কোনো মগজু নখটোৱা দৰমহা লোৱা আৰু এই তাজপাত খেলি চাধা মোহাৰি পাৰ কৰা এটা বেভাগ আছিল বেছিভাগেই কেইজনমান ভাল মানুহ আছে তেওঁলোকৰ প্ৰতি আমাৰ অনাৰ আছে তেওঁলোকে একদম কাম কৰি আছে কিন্তু সেইকেইজনে বিভাগটোক ভাল বুলি তিনি চাৰিজন দহজন বিশজন দুশজনে বিভাগটো ভাল বুলি ক'ব নোৱাৰা মই আকৌ ভাল কেইজনকহে ভাল বুলি কৈছোঁ ফাইল <laughs> হিচাপে